প্ৰিয় দৰ্শক, আজি এটা তেনেই সাধাৰণ বিষয় লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ, যিটো বিষয়ে আপোনালোকৰ বহুতকে পুৰণি কথা মনত পেলাই দিব বুলি মই ভাবিছোঁ। এই চাদৰখিনি মাৰ দি শুকুৱাই ভাঁজ কৰি থৈছোঁ। তাৰপিছত মই অলপ অলপ পানী ছটিয়াই চাদৰবিলাক ইস্ত্ৰি কৰিম। ইস্ত্ৰি কৰিবলৈ লোৱাৰ আগতে মনত পৰিলে, আমি প্ৰথম যেতিয়া ক্লাছ এইটলৈ প্ৰমোশ্যন পাইছিলোঁ অষ্টমমান শ্ৰেণীলৈ, তেতিয়া প্ৰথম মেখেলা চাদৰ পিন্ধিছিলোঁ। কাৰণ আমি অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়ৰ শিক্ষাৰ্থী আছিলোঁ। তেতিয়া আমি কাপোৰ ইস্ত্ৰি কৰিব জনা নাছিলোঁ। ঘৰত দুটা ইস্ত্ৰি আছিলে, এটা সৰু এটা ডাঙৰ, দুয়োটাই লোহাৰ ইস্ত্ৰি। দুয়োটাতে গৰম অঙঠা ভৰাই ইস্ত্ৰি কৰিব লাগে, সেইকাৰণে মায়ে নিদিয়ে ইস্ত্ৰি কৰিবলৈ। আমি শৈশৱকালত এটা ডাঙৰ যৌথ পৰিয়ালৰ অংশীদাৰ আছিলোঁ। তেতিয়া সেই দুটা ইস্ত্ৰি আমাৰ পৰিয়ালৰ ডাঙৰ ককাইদেউ আৰু একেবাৰে সৰু দদাইদেউৱে ব্যৱহাৰ কৰিছিল। আজিৰ তাৰিখত এই কথা ইতিহাসত পৰিণত হ'ল। ক্লাছ এইটলৈ প্ৰমোশ্যন পোৱাৰ পিছতেই উত্তৰ লখিমপুৰ চহৰৰ পৰা ৰঙানদীৰ পাৰলৈকে 8 কিলোমিটাৰ খোজকঢ়াৰ অসুবিধা, যাতায়াতৰ অসুবিধা হোৱাৰ কাৰণে আমি স্থায়ীভাৱেই উত্তৰ লখিমপুৰ চহৰৰ বাসিন্দা হৈছিলোঁহি। চহৰীয়া স্কুল, চহৰীয়া ছোৱালী, এতিয়া ইস্ত্ৰি নকৰাকৈ চাদৰ পিন্ধিব নোৱাৰোঁ। সেইকাৰণে আমি এটা বুদ্ধি কৰিছিলোঁ, এনেকৈ দুয়োফালৰ পৰা দুজনে চাদৰখন টানি ভাঁজ কৰিছিলোঁ। স্কুল বন্ধৰ বাৰ, দেওবাৰ, এনেকুৱা সময়বিলাকত আমি এনেকৈ চাদৰ ধুই ভাতৰ মাৰেৰে খমখমীয়া কৰি চাদৰবোৰ জাপিছিলোঁ। তাৰপিছত গোটেই ৰাতিটো গাৰু তলত ভৰাই থৈছিলোঁ। বিশেষকৈ মা আৰু দেউতাৰ গাৰু তলত আমি চাদৰবোৰ ৰাখিছিলোঁ। মা দেউতাৰ মূৰৰ হেঁচাত চাদৰবিলাক ইস্ত্ৰি হৈ গৈছিলে, অৰ্থাৎ ভাঁজ হৈ গৈছিলে, যিবিলাক চাদৰ আমি স্কুললৈ পিন্ধি যাব পাৰিছিলোঁ। আজি মোৰ সেই দিনবোৰ খুবেই মনত পৰিছে। কেতিয়াবা আমি দুয়োফালৰ পৰা এনেকৈ চাদৰ টনাটনি কৰি থাকোঁতে কোনোবা এফালে যেতিয়া এৰ খাই ওলাই যায়, তেতিয়া খুবেই ৰগৰ পাইছিলোঁ। আমাৰ ডাঙৰ ভাইটি ভাস্কৰ এতিয়া ONGCৰ জেনেৰেল মেনেজাৰ, কিন্তু সেই সময়ছোৱাত ইমানেই ফটুৱা আছিলে যে তাৰ লগত যদি আমি চাদৰ জাপোঁ, চাদৰ টনাটনি কৰোঁ, সি যিকোনো প্ৰকাৰে পাৰিলে আমাক টানি মেলি পেলাই দিব, তেনেকুৱা ধৰণৰ আছিলে। আমি তেতিয়া খুব ফূৰ্তি পাইছিলোঁ, হাঁহিছিলোঁ। কিন্তু তেতিয়া এনেকৈ ফটো তোলা, ভিডিঅ' কৰাৰ সুবিধাটো নাছিল কাৰণেই আজি আমি সেইবিলাক দেখুৱাব নাই পৰা। মেখেলাবোৰ কেনেকৈ ফিটিং কৰিছিলোঁ সেয়াটো এটা বেলেগ কাহিনী, সেয়া এতিয়া মই দেখুৱাবও নোৱাৰোঁ, কেৱল মনত পেলাই কথাখিনি ক'ব পাৰিম। চহৰীয়া হ'লেও আমি চাংঘৰতে ডাঙৰ দীঘল হৈছিলোঁ। আমাৰ চাংঘৰৰ তক্তাৰ তলতে মেখেলাখনৰ মাজেদি নাহৰ কাঠৰ গধুৰ ঢেঁকীথোৰা এডাল ওলমাই দিছিলোঁ, আৰু তলত আৰু এডাল ঢেঁকীথোৰা মেখেলাখনৰ মাজত ভৰাই ওলোমাই দিছিলোঁ। তেনেকৈয়ে দুডাল ঢেঁকীথোৰাৰ ওজনত মেখেলাখনো শুকাইছিল আৰু মেখেলাখন ইস্ত্ৰি কৰা নিচিনাই ফিটিং হৈ গৈছিল। প্ৰিয় দৰ্শক, বিভিন্ন সাংস্কৃতিক ঐতিহ্যৰে পৰিপূৰ্ণ ৰূপাঞ্জলীৰ ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই, তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব, সেই বেলটো এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। স্কুলীয়া জীৱনত চাদৰ মেখেলা কেনেকৈ ইস্ত্ৰি কৰাৰ সলনি আমি কাপোৰ পিন্ধিব পৰাৰ পৰ্যায়লৈ আনিছিলোঁ, তাকে মনত পেলালোঁ। যদি ভিডিঅ'টো ভাল লাগিছে, তেন্তে লাইক শ্বেয়াৰ কৰাৰ উপৰিও কমেণ্ট নিশ্চয় কৰিব বুলি আশা কৰিলোঁ। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ল'লোঁ। নমস্কাৰ।